বাবুমনৰ ভোক লাগিছে। কালিৰ পৰা সিহঁতে একোৱে খাব পৰা নাই। চাউল অলপো নাই নেকি? নাই। বেলেগ কিবা নাই খাবলৈ? আনিলেহে থাকিব। উপায়তো নাই, গোটেই ভাৰতবৰ্ষতে বৰ্তমান লকডাউন চলি আছে। আমি দিন হাজিৰা কৰা মানুহ, আমাৰ হাততো কোনো সঞ্চিত ধন নাথাকে। দিনে আনো দিনে খাওঁ। এতিয়া চাওঁ কিবা বুদ্ধি কৰিব পৰা যায় নেকি। চৰকাৰে বোলে ৰিলিফ দিব। ৰিলিফ দিব, কিন্তু কিমান দিন পিছত দিব? কোনো কেইদিন সিহঁতে কি খাব? আমিতো যোৱাকালিৰ পৰা পানীৰ বাহিৰে একো খোৱা নাই। সিহঁত জানো থাকিব পাৰিব, এনেকৈ নাথাকে। হেৱালী, আজি মই এজন পিতৃ হিচাপে মোক নিজকে বহুত অপৰাধী বুলি মনত হৈ আছে। মই নিজকে ক্ষমা কৰিব পৰা নাই। এনেহেন লাগিছে, মই যেন সন্তান জন্ম দি বহুত অপৰাধ কৰিলোঁ। অন্য এজন পিতৃয়ে সন্তানে এনেকৈ নোখোৱাকৈ থকাটো দেখিব পাৰে জানো? নোৱাৰে, ময়ো নোৱাৰোঁ। মই যেনেকৈ হ'লেও কিবা এটা উপায় উলিয়াব লাগিব। মই এনেকৈ সন্তানক নোখোৱাকৈ থকাটো সহ্য কৰিব নোৱাৰোঁ। মই তোমালোকে থাকা, চাওঁ মই কিবা বুদ্ধি কৰিব পাৰোঁ নেকি। আহোঁ, মই কিবা এটা বুদ্ধি পাওঁ যদি। দেউতাই যে বজাৰত গ'লে, এতিয়ালৈকে নাহিলে দেখোন। আমাৰ কাৰণে চাউল আনিবনে? দেউতাই চাউল লৈ আহিব দিয়া, মই তেতিয়া ভাত আনি দিম। হেৱালী, মোক তুমি ক্ষমা কৰি দিয়া। হেৱালী, এজন স্বামী হিচাপে, এজন পিতৃ হিচাপে মোৰ কৰ্তব্য মোৰ পৰিয়ালক তিনি সাজ খুওৱা। আৰু সেই কৰ্তব্যৰ কাৰণে যদি মোৰ জীৱনো দিব লগা হয়, তেনেহ'লে মোৰ মৃত্যুটোও মোৰ কৰ্তব্য। হেৱালী, মোৰ হাতত কোনো ৰাস্তা নাই। অ হেৱালী, আমাৰ সমাজত কোনো মানুহৰ চকুতেই আমাৰ পৰিয়ালটো চাগে চকুত নপৰিলে। সেয়েহে আমাক কোনেও সহায় কৰিব নাহিল। এতিয়া চাবা, কেৱল আমাৰ সমাজেই নহয়, গোটেই দেশৰ প্ৰত্যেকজন মানুহৰ চকুতে আমাৰ পৰিয়ালটো পৰিব। আৰু চাবা, সকলোৱে আমাৰ পৰিয়ালক সহায়ো কৰিব। কেৱল সেয়াই নহয়, আমাৰ দৰে শ শ পৰিয়াল কিজানি মোৰ এই আত্মহত্যাৰ কাৰণে সহায় পাব। মোৰ সন্তান দুজনে দুসাঁজ দুমুঠি পেট ভৰাই খাব পাৰিব, আৰু তুমিও লগুণে থাকি নালাগে। সেয়ে মই শেষ ৰাস্তাটো বাছি ল'লোঁ। হেৱালী, মই জানো মই ক্ষমাৰ যোগ্য নহয়, তথাপিও কৈছোঁ, পাৰিলে মোক ক্ষমা কৰি দিবা। আৰু মোৰ সন্তান দুজনক মানুহ কৰি গঢ়ি তুলিবা, যাতে মোৰ দৰে তেওঁলোকৰ দিন হাজিৰা কৰি খাব লগা নহয়। হেৱালী, সুখে থাকা। দেউতাই কেতিয়া আহিব? দেউতা নাহে মা।